চাওক, প্রথম কথাটো হৈছে যে শর্মান আলিয়ে যিটো প্রস্তাব আগবঢ়াইছে মিয়া জনগোষ্ঠীৰ কাৰণে এটা সংগ্ৰহালয় লাগে, আৰু এইটো শংকৰদেৱ ক্ষেত্ৰতে যি কলাক্ষেত্ৰ যিটো কথা কৈছে, আচলতে এই প্ৰস্তাৱটো তেখেতে যি যুক্তিৰে আগবঢ়াইছে তেখেতৰ যুক্তিটো নুই কৰিব নোৱাৰি। কাৰণ মিয়া এটা জাতি বা জনগোষ্ঠী হিচাপে বিভিন্ন সময়ত এইটো প্ৰসংগ আহিছে, গতিকে তেখেতসকলৰ কলাকৃষ্টি, তেখেতসকলৰ সংস্কৃতি, তেখেতসকলে কেনেকৈ চলা ফুৰা কৰে, আচাৰ ব্যৱহাৰ তাতে প্ৰতিফলিত কৰাটো এইটো ন্যায়সংগত কথা। কিন্তু প্ৰশ্নটো আহিছে যে অসমৰ প্ৰভাৱশালী শিক্ষামন্ত্ৰী বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যি ধৰণৰ মানে এই প্ৰশ্নৰ উত্তৰ দিছে বা যেনেকুৱা ধৰণৰ ব্যংগাত্মকভাৱে চৰচাপুৰী অঞ্চলত বসবাস কৰা মানুহসকল প্ৰৱৰ্জিত আৰু তেখেতসকল মানে ইনডাইৰেক্টলি তেওঁ বাংলাদেশী বুলি ক'ব বিচাৰিছে, আচলতে এই বডি লেংগুৱেজটোৱে এইটো কথা বুজায় যে হিমন্ত বিশ্ব শৰ্মাৰ এই জাতি জনগোষ্ঠীটোৰ প্ৰতি কোনো ধৰণৰ আন্তৰিকতা নাই। তেওঁ আচলতে মুখ্যমন্ত্ৰী হোৱাৰ যিটো সপোন, এই সপোনটো পূৰ্ণ কৰিব নোৱাৰাৰ কাৰণে মাজে সময়ে এনেকুৱা ধৰণৰ আবোল তাবোল কথাবিলাক বকি থাকে। ঠিক তেনেকৈ তেখেতে মাজে সময়ে সভ্যতাৰ কথা কৈ আছে, মোগল আক্ৰমণ কৰাৰ কথা কৈ আছে, আচলতে তেওঁ 4.5 বছৰত ৰাজ্যখনত কিমান উন্নয়ন কৰিলে, তেখেতৰ শিক্ষা বিভাগৰ কিমান উন্নয়ন হ'ল, তেখেতৰ বিভিন্ন বিভাগৰ স্বাস্থ্য বিভাগৰ কিমান উন্নয়ন কৰিলে, এই কথাবিলাক তেখেতে শ্বেতপত্ৰ প্ৰকাশ কৰিব লাগে। আমি তেখেতক আহ্বান জনাইছোঁ যে নিৰ্বাচন আগত এই আবোল তাবোল কথাবিলাক বকা বাদ দি তেখেতে 4.5 বছৰত কি কি উন্নয়ন কৰিলে, কি কি পদক্ষেপ গ্ৰহণ কৰিলে ৰাজ্যখনৰ অসম অসমীয়া স্বাৰ্থত, এই কথাবিলাকহে তেখেতে শ্বেতপত্ৰৰ জৰিয়তে প্ৰকাশ কৰিব লাগে। আৰু এনেকুৱা ধৰণৰ আবোল তাবোল মন্তব্য প্ৰকাশ নকৰিবলৈ আমি আমাৰ তৰফৰ পৰা সঁকিনি প্ৰদান কৰিছোঁ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ, ভৱিষ্যতে যাতে এই জাতি জনগোষ্ঠী লৈ তুচ্ছ তাচ্ছিল্য মন্তব্য নকৰে। আৰু এই তুচ্ছ তাচ্ছিল্য মন্তব্যই সংখ্যালঘু জনগোষ্ঠীয়ে হওক, চৰচাপুৰী অঞ্চলৰ ৰাইজেই হওক, তেওঁলোকক নিষেধ কৰিব নোৱাৰে, তেওঁলোকৰ মনোবল ভাঙিব নোৱাৰে, বৰঞ্চ এখেতসকলে অধিক আগ্ৰহেৰে আৰু অধিক সচেতন সজাগভাৱে অনাগত দিনত ৰাজ্যখনৰ অসম অসমীয়াৰ স্বাৰ্থত কাম কৰিব আৰু কাম কৰি যাব, তাতে কোনেও বাধা দিব নোৱাৰে। আৰু এই আমি যে অসমীয়া, আমি যে এই ৰাজ্যখনৰ এজন প্ৰকৃত অসমীয়া, আমি যে ৰাজ্যখনৰ স্বাৰ্থত কাম কৰোঁ, এই চাৰ্টিফিকেট হিমন্ত বিশ্ব শৰ্মাৰ পৰা নালাগে, বা আন যিসকল উগ্ৰ হিন্দুত্ববাদী নেতা তেখেতসকলৰ কোনো চাৰ্টিফিকেটৰ প্ৰয়োজন নাই। আপোনালোকে জানে যে চৰকাৰীভাৱে ইতিমধ্যে এজন ব্যক্তিক লগাই দিছে সত্যৰঞ্জন বৰা বুলি, আৰু সত্যৰঞ্জন বৰা মানসিক বিকাশগ্ৰস্ত এজন ব্যক্তি, কেতিয়া কি কৈ আছে তেওঁ নিজেই নাজানে। তেওঁ প্ৰথমতে আৰম্ভ কৰিছিলে তেওঁ মানৱ ধৰ্মৰ কথা কৈছিলে, প্ৰথমতে ইছলামৰ বিৰুদ্ধে আৰম্ভ কৰিছিলে, এতিয়া লাহে লাহে গৈ এতিয়া বাঘে কি খাব সেই কথাটোলৈ আৰম্ভ কৰিছে, গো মাংসৰ কথা আৰম্ভ কৰিছে। গতিকে আচলতে পাগলে নাখায় কি আৰু ছাগলে কি নকয়, এনেকুৱা ধৰণৰ কথাবিলাক আছে। গতিকে আমি এটা কথা স্পষ্টভাৱে কৈ দিব বিচাৰিছোঁ যে আমি কোনো পৰ্যায়ে অসম আৰু অসমীয়াৰ স্বাৰ্থত কাম কৰি যাম, আৰু এই কথাটোত কোনো বাধা দিব নোৱাৰে, আৰু কাৰো চাৰ্টিফিকেটৰ কোনো প্ৰয়োজন নাই। ঠিক তেনেকৈ হিমন্ত বিশ্ব শৰ্মাকো আমি সকিয়াই দিছোঁ যে আপুনি মুখ্যমন্ত্ৰী হ'ব পাৰিব নে নোৱাৰিব সেইটো আপোনাৰ প্ৰশ্ন, কিন্তু সেই লৈ আমাৰ মাজত ভাগ ভাগ, আমাৰ মাজত জাতিভেদ প্ৰথা, আমাৰ মাজত বিভিন্ন হিন্দু মুছলিমৰ কথা এইবিলাক টানি নানিব। আপুনি ৰাজনীতি কৰক, আপোনাৰ যিখিনি দক্ষতা আছে দক্ষতা দেখুৱাই দিয়ক, কিন্তু আমাক লৈ ভাগ ভাগ ৰাজনীতি নকৰিব।